আপোনালোকক আজিৰ সময়লৈ স্বাগতম জনাইছো। আপোনালোকৰ ভালনে বাৰু? আশা কৰো সকলোৰে ভালে চাগে। আজি মই আপোনালোকৰ বাবে এটা ফেব্ৰিকৰ ভিডিঅ' লৈ আহিছো। মই আগতে এটা ফেব্ৰিকৰ ভিডিঅ' দিছিলো আৰু সেই ভিডিঅ'টোত মোক বহুতে কৈছিলে যে তেওঁলোকে ফেব্ৰিকৰ বিষয়ে বিতংভাৱে জানিব বিচাৰে, আৰু সেয়ে মই তেওঁলোকৰ বাবে এই ভিডিঅ'টো বনাইছো। যিসকলে ফেব্ৰিক কৰিব জানে তেওঁলোকৰ বাবে নহয়, অৱশ্যে যিসকলে নতুনকৈ শিকিব বিচাৰে বা কৰিবলৈ আগ্ৰহী তেওঁলোকৰ বাবে মই এই ভিডিঅ'টো বনাইছোঁ। আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে ফেব্ৰিক কেনেদৰে কৰিব পাৰে, কোনটো কালাৰ পাৰ্মানেণ্ট হয়, এই সকলো বিষয়ে আপোনালোকক মই ভিডিঅ'টোৰ জৰিয়তে জনাম। আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো এটা ফেব্ৰিকৰ কেমেল কালাৰৰ কালাৰ হয়, এইটো আমি ডাৰ্ক ৰেড কালাৰ হয়, আৰু ঠিক এইটোৰ এটা কেমেল কোম্পানীৰ আন এটা ভায়োলেট কালাৰ, লাইট ভায়োলেট কালাৰ, আৰু এইটো এটা চব কেমেল কোম্পানীৰ মিডিয়াম বুলি কয়। এইটো আমাৰ যেতিয়া ফেব্ৰিকটো পুৰণা হৈ যায় তেতিয়া আমি এই মিডিয়ামটো ইউজ কৰি কালাৰটো যিমানটো আমাৰ লিকুইডটো প্ৰয়োজন হয়, মানে থিকনেছটো যিমান প্ৰয়োজন হয় আমি সিমানটো কৰি লওঁ। এইটো মিডিয়ামে আমি ইউজ কৰোঁ যদি কালাৰটো আমাৰ পুৰণা হৈ যায় আৰু ডাঠ হৈ গ'লে। কিন্তু আমাক প্ৰথম অৱস্থাত যেতিয়া আমি দোকানৰ পৰা কিনি আনো নতুন হৈ থাকে তেতিয়া আমাৰ ৰংটো ঠিকে হৈ থাকে, আৰু যেতিয়া আমাৰ কেতিয়াবা কৰিবলৈ আমি অলপ পাতল কালাৰো বিচাৰোঁ তেতিয়া আমি অলপ কালাৰটো পাতল কৰিবৰ কাৰণে এইটো ব্যৱহাৰ কৰিব মিডিয়াম। এইটো এটা ফেব্ৰিক হয় আৰু এইটোক পাল কালাৰ বুলি কয়। ফেব্ৰিকতকৈ এই কালাৰটো অলপমান বেলেগ হয়। এই কালাৰটো একেই, মানে ইয়াত এটা বেজলিং থাকে যিটো আমি ফেব্ৰিক কালাৰত নাপাওঁ, সেইটো আমি এই পাল কালাৰটোত পাওঁ। এই পাল কালাৰটোতো আমি এইটোৱেই মিডিয়াম ইউজ কৰোঁ, অৰ্থাৎ আমি ফেব্ৰিক আৰু পাল কালাৰত ইউজ কৰা মিডিয়াম এক নম্বৰ মিডিয়ামটো আমি দুইটা কালাৰতে ইউজ কৰোঁ। এইটো হ'ল এটা গোল্ডেন কালাৰ, পাল কালাৰ হয়। এইটো আপুনি লিকুইড অৱস্থাতে পোৱা যায়। এইটো আপোনালোকক মই খুলি দেখুৱাইছোঁ চব, এইটো লিকুইড অৱস্থাতে পোৱা গৈছে, কিন্তু এইটো অকণমান দিন হৈছে আৰু এইটো দিন হৈ যোৱাৰ কাৰণে অলপ ডাঠ হৈ আছে। এয়া চব ডাঠ হৈ আছে, ভিতৰখনত দেখিছে আপোনালোকে চাগে। এইটো জোকাৰি দিলে পটককৈ নপৰিব এতিয়া, আৰু এইটো যদি আমি লিকুইড কৰিবলৈ হয় তেতিয়া আমি এইটো এক নম্বৰ মিডিয়ামটোৱেই ইয়াত অকণমান দি লওঁ। এইটো এটা পাৰ্ল কালাৰৰ হয় আৰু এইটো পাউডাৰ অৱস্থাত থাকে, ইয়াত লিখি থোৱা আছে দেখিছেনে বাৰু, মেটেলিক পাউডাৰ বুলি, চিলভাৰ কালাৰ হয় এইটো। আৰু এই মেটেলিক পাউডাৰটোত আমি মিডিয়াম এটা ইউজ কৰিব লাগিব, আৰু মিডিয়ামটো ইউজ কৰি আমি তাক কৰিব পৰা কৰি যিমানকণ আমাক কালাৰ প্ৰয়োজন হ'ব চিলভাৰ কালাৰ সিমানখন কালাৰ আমি উলিয়াই ল'ব লাগিব, আৰু উলিয়াই পেলাই আমি তাত মিডিয়ামটো, এইটো মিডিয়াম চাওঁ, এইটোত মিক্স উইথ ফেব্ৰিক মেটালিক পাউডাৰটো এ লিকুইড ফৰ্ম, পাউডাৰটো লিকুইড কৰিবৰ কাৰণে আমি এইটো দুই নম্বৰ মিডিয়াম ইউজ কৰিম। আমি গোটেই বটলটোতেই মিডিয়ামখিনি ইউজ কৰি নলওঁ, যিমানকণ আমাক ৰঙৰ প্ৰয়োজন হ'ব সিমানখিনি আমি পাউডাৰ উলিয়াই লওঁ ইয়াৰ পৰা, আৰু সেই পাউডাৰটো আমি মিডিয়ামখিনি ইউজ কৰি পেলাই ইমানখিনি কৰিম। আৰু ঠিক এইটো একেধৰণৰে এটা গোল্ডেন কালাৰে হয় আৰু এইটো পাউডাৰ অৱস্থাতে পোৱা যায়, আৰু এই পাউডাৰটোতো আমি এই দুই নম্বৰ মিডিয়ামটোৱে ইউজ কৰি ইয়াৰ লিকুইড ফৰ্ম কৰি ল'ম। ছেকেণ্ডতে আহিলে আমাৰ ব্ৰাছৰ কথা। ফেব্ৰিক কৰিবৰ কাৰণে আমি দেখিছে এডাল 00 ব্ৰাছ হয়, এই এনেকুৱা সৰু সৰু ব্ৰাছবিলাকৰ জৰিয়তে আমি আউটলাইন কৰোঁ, আউটলাইনবিলাক কৰোঁ, আৰু এডাল এডাল হ'ল 5 নম্বৰ ব্ৰাছ। আমি প্ৰথম অৱস্থাত ফেব্ৰিক কৰিবৰ বাবে 5 নম্বৰ ব্ৰাছডালেই ইউজ কৰিব পাৰোঁ সকলো ক্ষেত্ৰতে। এডাল হ'ল ফ্লেট ব্ৰাছ, ফ্লেট ব্ৰাছৰ সহায়ত কৰিবলৈ যথেষ্ট ভাল হয়, আমাৰ যিবিলাক চুকবিলাক থাকে সেইবিলাক আমি সহজতে দিব পাৰোঁ কোনবিলাক, আৰু এইডালো এডাল ফ্লেট ব্ৰাছে হয়, এডাল সৰু আৰু এডাল অকণমান ডাঙৰ। আপোনালোক যিসকল নতুন শিকাৰো তেওঁলোকে যদি কিনিবলৈ যায় ব্ৰাছ তেতিয়াহ'লে আপোনালোকে অকল 5 নম্বৰ ব্ৰাছডাল কিনি পেলাই আপোনালোকে এপাহ ফুল ধুনীয়াকৈ কৰিব পাৰে, আৰু এইডাল হ'ল অলপ ডাঙৰ মোটা ব্ৰাছ, যেতিয়া আমি ডাঙৰ ফুল কৰিব বিচাৰোঁ তেতিয়া আমি এনেকুৱা ডাঙৰ মোটা ব্ৰাছৰ প্ৰয়োজন হয়। এইডাল অৱশ্যে মই ফেব্ৰিক কৰা নহয়, এইডাল মই বেলেগ কামৰ ব্ৰাছ হয়, আৰু আমি সদায় ফেব্ৰিক কৰাৰ পাছত ব্ৰাছকেইডাল আমি ভালদৰে চাফা কৰি ধুই ৰাখিব লাগে, নহ'লে আমাৰ পিছত কৰিবলৈ অসুবিধা হয়। আমি ব্ৰাছডাল পানীয়ে ধুইয়ে লগালগ চাফা কৰি দিব পাৰোঁ। যদি আপোনালোকৰ কেতিয়াবা ব্ৰাছডালত অকণমান ৰং লাগি থাকে চাফা কৰাত অসুবিধা হয় তেতিয়া আপোনালোকে কি কৰিব, ব্ৰাছডাল কেৰাচিন তেলত ডুবাই ল'ব, ডুবাই থ'ব অকণমান সময় আৰু তাৰপিছত মোহাৰি দিব, তেতিয়া ৰংখিনি
সহজতে এৰাই যাব আৰু ৰংখিনি এৰাই যোৱাৰ পিছত আপোনালোকে ব্ৰাছডালত অকণমান চাবোন দি পেলাই অকণমান ব্ৰাছডালৰ মূৰটো চাফা কৰি ল'ব, নহ'লে তাত কেৰাচিন তেল লাগি থাকিলে কালাৰটো ভালদৰে নালাগিব। ফেব্ৰিক কালাৰটো কাপোৰত এনেদৰে আপোনালোকে ব্ৰাছ চাফা কৰি ল'ব পাৰিব। আৰু এয়া হ'ল ফেব্ৰিকৰ বাবে প্ৰয়োজনীয় আন এটা বস্তু, ফ্ৰেম হয়। আমাক ফেব্ৰিক কৰোঁতে এটা ফ্ৰেম প্ৰয়োজন হয়েই। আপোনালোকৰ ওচৰত যদি থাকে এনেকুৱা সৰু ফ্ৰেম, আপোনালোকে সৰু ফুলৰ ক্ষেত্ৰত সৰু ফ্ৰেমো ইউজ কৰিব পাৰে। অৱশ্যে যদি আমাৰ ফুলপাহ ডাঙৰ হয় তেতিয়া আমাক ডাঙৰ ফ্ৰেমৰ প্ৰয়োজন হয়। ফ্ৰেমৰ প্ৰয়োজনীয়তাটো বহুতেই আছে ফেব্ৰিক কৰাৰ ক্ষেত্ৰত। অৱশ্যে যদি আপোনালোকৰ ঘৰত ফ্ৰেম নাথাকে তেতিয়াহ'লে আপোনালোকে এনেও কাপোৰ বা কাগজ ব্যৱহাৰ কৰিব পাৰিব, কিন্তু ফ্ৰেমটো হ'লে কৰিবলৈ যথেষ্ট সুবিধা হয় আৰু সোনকালেও কৰিবলৈ পাৰি ফুলপাহ। এতিয়া আপোনালোকক মই এপাহ ফুল কৰি দেখুৱাম বুলি ভাবিছোঁ। এয়া চাওক, মই এখন কাপোৰত এনেদৰে পেঞ্চিলেৰে এপাহ ফুল আঁকি লৈছোঁ। আমি কাপোৰখন সদায় ফেব্ৰিক কৰাৰ আগত ধুই ল'ব লাগে। যদি কাপোৰখনত যথেষ্ট পৰিমাণে মাৰ থাকে, কিন্তু মই এইখন এখন পলিষ্টাৰ কাপোৰ লৈছোঁ আৰু এই কাপোৰখনত কোনো ধৰণৰ মাৰ নাই, আৰু সেয়ে মই আপোনালোকক এখন এপাহ ফুল কৰি দেখুৱাম কেনেধৰণে সহজভাৱে কৰিব পাৰে। আপোনালোকে এটা কথা সদায় মনত ৰাখিব যে আমি ফেব্ৰিক কৰিবলৈ লোৱা কাপোৰখনত কোনো ধৰণৰ মাৰ থাকিব নালাগে, আৰু যদি মাৰ থাকে আপোনালোকে কাপোৰখন ভালদৰে ধুই মাৰটো আঁতৰাই কাপোৰখন ইস্ত্ৰি কৰি ল'ব, তাৰপিছতহে ফেব্ৰিক কৰিবৰ বাবে ফুলটো আঁকিব। এতিয়া মই আপোনালোকক কেনেকৈ আঁকিব লাগে কাপোৰত ফুলপাহ তেনেকৈ দেখুৱাব বিচাৰিছোঁ। সেইখন কাপোৰত এখন কাগজত মই এপাহ ফুল আঁকি লৈছোঁ আৰু এতিয়া কাগজখন কাপোৰখনৰ তলত ৰাখিছোঁ। দেখিছে চাগে আপোনালোকে ফুলপাহ গিলিকি উঠিছে। আৰু আপোনালোকে সদায় কাপোৰত যেতিয়া ফুল আঁকে তেতিয়া আপোনালোকে পেঞ্চিল ইউজ কৰিব, কলম ইউজ নকৰিব। কলম ইউজ কৰিলে কি হয়, কলমৰ দাগটো সহজতে নেযায় আৰু আমাৰ থাকি গ'লে লাইট কালাৰ ইউজ কৰিলে থাকি গ'লে দেখিবলৈও বেয়া হয়, চিয়াহী কালাৰটো জিলিকি থাকে। আৰু এইদৰে আপোনালোকে পেঞ্চিলেৰে আঁকিব। পেঞ্চিলেৰে অঁকা দাগটো বহুত দিন কাপোৰখন যদি আমি জাপি থৈ দিওঁ তেতিয়াও পেঞ্চিলৰ দাগটো গুচি যায়, ধুলেতো কথাই নাই। এয়া দেখিছে মই এনেদৰে ফুলপাহ আঁকি লৈছোঁ। আপোনালোকে কাৰ্বন পেপাৰো ইউজ কৰিব পাৰে। মই অৱশ্যে পাতল কালাৰৰ কাপোৰ হ'লে বা এনেকুৱা ধৰণৰ বগা কাপোৰ হ'লে জিলিকি উঠিলে এনেদৰেই আঁকো, কাৰ্বন পেপাৰ ব্যৱহাৰ নকৰোঁ। এনেদৰে আঁকি ল'ব। আপোনালোকেও এই ফুলপাহ ৰং কৰিবৰ বাবে ফ্ৰেমটো লগাই ল'ম। এয়া চাওক, মই ফ্ৰেমটো লগাই লৈছোঁ। ছবি আঁকিবলৈ এখন পাতত এখন ক্লিপবোৰ্ড লগাই ল'লে সুবিধা হয়, ঠিক তেনেকৈ কাপোৰতো আমি এনেকৈ ফ্ৰেম এটা লগাই ল'লে আমাৰ কৰিবলৈ সুবিধা হয়। এতিয়া আমি ফুলপাহটো এটা কথা লক্ষ্য ৰাখিব লাগে যে ফুলপাহৰ ওপৰৰ ফালে কি আছে। আমি সদায় ওপৰৰ ফালৰ পৰা কালাৰটো কৰি যাব লাগে, নহ'লে তলফালৰ পৰা যদি আমি কৰোঁ আমাৰ হাতত কালাৰ লাগি যাব। আপোনালোকে 5 নম্বৰ ব্ৰাছডালেই ব্যৱহাৰ কৰিব পাৰে। এডাল দেখিছে 5 নম্বৰ ব্ৰাছ, কিন্তু মই আজি 5 নম্বৰ ব্ৰাছডাল ব্যৱহাৰ নকৰোঁ। মই এই ফ্লেট ব্ৰাছডালেই ব্যৱহাৰ কৰিম। এই ফুলপাহৰ ওপৰত দুখিলা পাত আছে দেখিছে, আৰু এতিয়া এই পাগিখিলাত মই গ্ৰীণ কালাৰ কৰিম আৰু সেয়েহে মই ইয়াত গ্ৰীণ কালাৰটো উলিয়াই ল'ম। আমি সদায় এডাল ব্ৰাছেৰে যি এপাহ ফুলত যি যি কালাৰ ইউজ কৰিম বুলি ভাবোঁ সেই কালাৰটো কৰি কমপ্লিট কৰি ল'ব লাগে, তাৰপিছতে আকৌ নেক্সট কালাৰটো ল'ব লাগে। এতিয়া মই এই গ্ৰীণ বটলটো এনেদৰে জোকাৰি ল'ম। আপোনালোকেও কালাৰ কৰাৰ আগত বটলটো ভালদৰে জোকাৰি ল'ব। দেখিছে মুখনিখনত মই অকণমান কালাৰ উলিয়াই ল'লোঁ আৰু এতিয়া মই এই বটলটো এনেদৰে এই মুখনিখন দি পেলাই ঢাকি ৰাখিম। ঢাকি নাৰাখিলে কি হয়, ফেব্ৰিকটো বতাহত শুকাই যাব। আৰু এতিয়া মই এই ব্ৰাছডাল লৈছোঁ। ব্ৰাছডাল সম্পূৰ্ণ চফা হ'ব লাগে আৰু শুকান হ'ব লাগে। এনেদৰে আপোনালোকে ৰঙত প্ৰথমতে ডুবাই ল'ব আৰু বেছি ছাইডত লাগি থাকিবলৈ নিদিব। আৰু আপোনালোকে সদায় ব্ৰাছডাল ধৰোঁতে এটাই কথা মনত ৰাখিব যাতে ব্ৰাছডাল আপোনালোকৰ হাতৰ পৰা কোনো পধ্যে যাতে তলত পৰি নাযায় কাপোৰখনত, সেইটো কথা যথেষ্ট গুৰুত্ব দিব। এতিয়া এনেদৰে এফালৰ পৰা মই পাতখিলা বাউণ্ডৰীটো দি ল'ম, তাৰপিছতে ভিতৰখিনি ৰং কৰিম। আমি সদায় ফেব্ৰিক হোৱাৰ পিছত অৰ্থাৎ 24 ঘণ্টা হৈ যোৱাৰ পিছত ফুলপাহত যেতিয়া আমাৰ ৰং কৰা 24 ঘণ্টা হৈ যাব, তাৰপিছত আমি ফুলপাহৰ উল্টা ছাইডত ইস্ত্ৰি কৰিব লাগে। ইস্ত্ৰি কৰিলে কি হয়, ফুলপাহৰ কালাৰটো পাৰ্মানেণ্ট হৈ পৰে
আৰু তাক যোৱাৰ কেতিয়াও চান্স নাথাকে। এতিয়া মই এই দুটা পাত গ্ৰীণ কৰিলোঁ আৰু এই তলৰ দুটা পাতো মই গ্ৰীণে কৰিম, আৰু সেইবাবে মই এই দুটা পাতো গ্ৰীণ কালাৰটো কৰি ল'ম। ফুলপাহত গ্ৰীণ কালাৰ কৰা হৈ গ'ল আৰু মই এতিয়া এই ব্ৰাছডাল ভালদৰে চাফা কৰি ল'ম। ধুই লৈ পেলাই মই ব্ৰাছডাল ভালদৰে অকণমানো পানী নথকাকৈ এখন কাপোৰৰ সহায়ত মুচি ল'ম। মুচি লোৱাৰ পাছত মই যিটো কালাৰ ইউজ কৰিম বুলি ভাবিম নেক্সট ষ্টেপটো এনেদৰে উলিয়াই লৈছোঁ। মই ইয়াত পিংক কালাৰ ইউজ কৰিম ফুলপাহত। এনেদৰে মই ফুলৰ পাহিখিনি ভালদৰে ৰং কৰি ল'ম। প্ৰথমতে বাউণ্ডেৰীটো মাৰি ল'ব লাগে, বাউণ্ডেৰীটো মাৰি দিলে কৰিবলৈ সুবিধা হয়, নহ'লে বাহিৰলৈ ওলাই যাব পাৰে। এয়া চাওক মোৰ ফুলপাহৰ ৰং কৰা প্ৰায় হৈ গ'ল। আৰু এতিয়া মই ফুলপাহৰ মাজৰ কলিটো ৰং নকৰোঁ, বেলেগ এটা কালাৰ কৰিম। এইটো অকাৰ য়েল্ল' বুলি কয়, ফেব্ৰিকৰ কাষত কালাৰটো কাষত গোল্ডেন য়েল্ল' অৰ্থাৎ। আৰু আমি যেতিয়া কালাৰটো কিনো কালাৰটো কাষত এটা নাম্বাৰ থাকে, আৰু আমি যদি দোকানত শেষ হয় পিছৰ কালাৰটো আনিবলৈ গ'লে এই নাম্বাৰটো দোকানত কৈ দিলে হৈ যায়। এয়া চাওক মোৰ ফুলপাহত ৰং কৰা হৈ গ'ল। কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ ফুলপাহ? যদি ভাল লাগিছে তেনেহ'লে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, আৰু পিছৰ ভিডিঅ'টোত মই আপোনালোকক ফেব্ৰিকৰ নেক্সট ষ্টেপটোত কি কি কৰিব লাগে সেয়া শিকাম। আজিলৈ আহোঁ তেনেহ'লে, আকৌ পিছত লগ পাম। তেতিয়ালৈকে সকলো ভালে থাকক। বাই বাই।